আগন্তুক 2019 চনৰ লোকসভা নিৰ্বাচনলৈ সাজু হওক। সাধাৰণ ভোটদাতাসকলৰ লগতে বিশেষভাৱে সক্ষম আৰু নতুন ভোটদাতাসকলক ভোটদান কৰিবলৈ ভাৰতীয় নিৰ্বাচন আয়োগে আহ্বান জনাইছে। এইবাৰ নিৰ্বাচনত EVMৰ লগতে সংলগ্ন থাকিব VVPAT মেচিন। EVMত ভোটদানৰ বাবে বুটাম টিপাৰ লগে লগে আপুনি ভোট দিয়া প্ৰাৰ্থীজনৰ ক্ৰমিক নম্বৰ, নাম আৰু চিহ্ন এখন কাগজত ছপা হ'ব আৰু কাগজখন VVPAT মেচিনৰ স্ক্ৰীণত 7 ছেকেণ্ডৰ বাবে দেখা পোৱা যাব। আপোনাৰ ভোটদান VVPAT মেচিনত পুনৰীক্ষণ কৰক আৰু নিশ্চিত হওক।